ৰাতিপুৱা শুই উঠি আপোনালোকে বাৰু প্ৰথমতে কি কৰে নিশ্চয়কৈ এগিলাচ গুহুমীয়া গৰম পানী খায় নাইবা বহুতে ব্যায়াম কৰিবলৈ আৰম্ভ কৰে আপুনি বাৰু সঠিক পদ্ধতিত আপুনিও আপোনাৰ ৰাতিপুৱাটো বাৰু আৰম্ভ কৰিছেনে এই সন্দৰ্ভত জ্যোতিষে কি কয় নাইবা আমাৰ শাস্ত্ৰসমূহতনো ৰাতিপুৱা শুই উঠি কি কৰাৰ নিয়ম আছে সেই বিষয়ে বাৰু আপোনালোকে সঠিককৈ জানেনে নমস্কাৰ আস্থা ক্ৰিয়াচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টিৰ জৰিয়তে ৰাতিপুৱা শুই উঠি আপোনালোকে কোনবোৰ কাম প্ৰথমতে কৰিব নাইবা কোনটোৰ পাছত কোনটো কাম কৰিলে আপুনিও জীৱনত আগতকৈ উন্নতি লাভ কৰিব পাৰিব সেই সন্দৰ্ভত কিছু কথা আলোচনা কৰিম তথা স্বাস্থ্যৰ পক্ষে ভাল কোনা আৰু স্বাস্থ্যৰ পক্ষে কোনবোৰ বেয়া সেই সন্দৰ্ভত কিছু কথা ক'ম গতিকে আজিৰ এই ভিডিঅ'টো খুব বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব আৰু এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ নিতৌ এনেধৰণৰ নতুন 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 আপডেটসমূহ সকলোতকৈ আগত পাবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও আপুনি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে নিশ্চয়কৈ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি ল'ব ৰাতিপুৱা শুই উঠিয়েই নাভিত তেল দিয়াটো এক পুৰণি আয়ুৰ্বেদিক পদ্ধতি যিয়ে ষ্টক আৰ্দ্ৰ কৰে আৰু হজম শক্তি বঢ়াই লগতে আপোনাৰ মনকো শান্ত কৰি তোলে সাধাৰণতে গৰুৰ ঘিঁউ নাৰিকলৰ তেল নাইবা বাদামৰ তেলৰ দৰে প্ৰাকৃতিক তেলহে ব্যৱহাৰ কৰা উচিত যি আপোনাৰ শৰীৰক পুষ্টি যোগায় আৰু দিনটোৰ কাৰণে সতেজ কৰি তোলে আপোনালোকে তেল নিৰ্বাচন কৰাৰ সময়ত গৰুৰ ঘিউ নাইবা নাৰিকলৰ তেল নাইবা বাদামৰ তেল নাইবা তিলৰ তেল ব্যৱহাৰ কৰিব পাৰে বহুলোকে কিন্তু মিঠাতেলো ব্যৱহাৰ কৰে কিন্তু মিঠাতেলৰ সলনি আপোনালোকে যদিহে গৰুৰ ঘিউ নাৰিকলৰ তেল বাদামৰ তেল নাইবা তিলৰ তেল ব্যৱহাৰ কৰিব পাৰে তেনেহ'লে কিন্তু খুব বেছি ভাল দুইৰ পৰা তিনি টোপাল তেল আপোনালোকে নাভিৰ মাজত দিয়ক আৰু ৰাতিপুৱা উঠি মুখ ধোৱাৰ পিছতে বা গা ধোৱাৰ আগতে এই নিয়মটো কৰিবলৈ নাপাহৰিব তেল দিয়াৰ পাছত পাছৰ পৰা দহ মিনিট আপোনালোকে আল ফুলে নাড়ী নাড়ীটো অৰ্থাৎ আপোনাৰ নাভিটো মালিচ কৰিব যদিহে আপোনালোকে ইয়াৰ উপকাৰিতাৰ বিষয়ে জানিব বিচাৰিছে তেনেহ'লে ইয়াৰ উপকাৰিতাৰ ভিতৰত প্ৰথমটি হৈছে ষ্টক আৰ্দ্ৰ কৰে তথা শুষ্কতা দূৰ কৰে হজম শক্তি উন্নত কৰে আপোনাৰ পেটৰ যিকোনো সমস্যা কমাই তোলে তথা আপোনাৰ মন শান্ত কৰি তুলিব আৰু চাপ কমাই তুলিব লিপছ যদিহে আপোনাৰ উঠ ফাটিছে তেনেহ'লে উঠ ফাটি যোৱা নাইবা শুকাই যোৱা সমস্যাও এই পদ্ধতিৰ জৰিয়তে কমিব বুলি বিশ্বাস কৰা হয় সকলোৱে ৰাতি শোৱাৰ আগতে ভাবে যে কাইলৈ দিনটো আমাৰ ভালে ভালে যাওক কোনো ধৰণৰ সমস্যা যাতে কাইলৈ সৃষ্টি নহয় নাইবা ৰাতিপুৱা শুই উঠাৰ আগত সকলোৱে ভাবে যে আজি আমাৰ দিনটো ভালে যাওক যাতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন আমি হ'ব নালাগে কোৱা হয় যে যদিহে আমি আমাৰ ৰাতিপুৱাটো ভাল কাম কৰোঁ নাইবা ভাল কিবা এটা দেখোঁ তেনেহ'লে আমাৰ গোটেই দিনটো নিশ্চয়কৈ ভাল যদিহে আমি কিবা শুনো নাইবা কিবা বেয়া বস্তু দেখিবলৈ পাওঁ তেনেহলে আমাৰ গোটেই দিনটো বেয়া হৈ যায় অনুসৰিও আপোনালোকে ৰাতিপুৱা সোনকালে সাৰ পোৱাৰ পিছত কিছুমান বস্তু দেখাটো অশুভ বুলি গণ্য কৰা হয় তেনেহলে বলকচোন জানো কোনকেইটা বস্তু আমি ৰাতিপুৱা শুই উঠিয়েই ডাইৰেক্ট চাব নালাগে নাইবা কোনবোৰ বস্তু আমি স্বক্ষুৰে নিজেই ইচ্ছা কৰি চাব নালাগে ৰাতিপুৱা সাৰ পোৱাৰ পাছতেই বহুলোকে আইনলৈ চোৱাটো এটা অভ্যাস কিন্তু এই ভুল আপোনালোকে নকৰিব ইয়াৰ কাৰণে আপুনি নেতিবাচকতাৰ সন্মুখীন হবলগীয়াও হব পাৰে ৰাতিপুৱা সোনকালে সাৰ পাই ভঙা মূৰ্তি চাব নালাগে ইয়াৰ বাবে আপোনাৰ দিনটোৰ ভিতৰত বহু সমস্যাৰ সন্মুখীন হব পাৰে নাইবা ঘৰত যদিহে কোনো ভঙা মূৰ্তি আছে তেনেহলে আপোনালোকে যাতে ৰাতিপুৱা শুই উঠিয়েই দেখাকৈ কেতিয়াও সেই মূৰ্তিভাগ থৈ নিদিব ৰাতি আহাৰ খোৱাৰ পাছত বাচন বৰ্তন পাকঘৰত থোৱাত থোৱাৰ কিবা অভ্যাস আৰু আছে নেকি আৰু ৰাতি আহাৰ খোৱাৰ পাছত বাচন বৰ্তন পাকঘৰতে থৈ দিয়াৰ অভ্যাস আছে বহুতৰে ৰাতিপুৱা লেতেৰা বাচন বৰ্তন দেখাৰ ফলত আৰ্থিক অসুবিধাৰ সৃষ্টিও হ'ব পাৰে মাতৃ লক্ষ্মী অসন্তুষ্টও হয় ৰাতিপুৱা শোৱাৰ পিছত বনৰীয়া জন্তুৰ ফটো চাব নালাগে ইয়াৰ ফলস্বৰূপে আপোনাৰ লগত কাজিয়াৰ সন্মুখীন হ'ব পাৰে গতিকে এই পাঁচোটা বস্তু যিকেইটা আপোনালোকে ৰাতিপুৱা শুই উঠিয়েই যাতে ডাইৰেক্ট দেখাকৈ কেতিয়াও থৈ নিদিব নাইবা ৰাতিপুৱা শুই উঠিয়েই এইকেইটা বস্তুলৈ কেতিয়াও নাচাব ৰাতিপুৱা সোনকালে সাৰ পালে গোটেই দিনটোৰ কাৰণে শৰীৰ শক্তিৰে ভৰি পৰে বহুলোকে ৰাতিপুৱা সোনকালে সাৰ পাবলৈ ইচ্ছা কৰে যদিও তেওঁলোকৰ সেই ইচ্ছা পূৰণ কৰিব নোৱাৰে নাইবা তেওঁলোকৰ সেই ইচ্ছা পূৰণ নহয় ৰাতিপুৱা সোনকালে উঠিব নোৱাৰাৰ আটাইতকৈ ডাঙৰ কাৰণটোৱেই হৈছে এলাহ যিয়ে আমাক সোনকালে উঠিবলৈ বাধা দিয়ে আজিৰে ভিডিঅ'টোৰ এইখিনি কথা সেইসকল লোকৰ কাৰণে যিসকলে সূৰ্য উদয় আগতে উঠি উঠিব বিচাৰে অথচ পুৱা এলাহৰ কাৰণে সোনকালে উঠিব নোৱাৰে ৰাতিপুৱা সোনকালে সাৰ পোৱাটো বহু দিশত উপকাৰী ইয়াৰ লগে লগে আমি গোটেই দিনটো ফিট হৈ থকাই নহয় আমাৰ বহু কামো প্ৰথমতে সম্পূৰ্ণ হৈ উঠে পলমকৈ সাৰ পোৱাৰ ফলস্বৰূপে শৰীৰত মানসিক চাপ আৰু এলাহৰ সৃষ্টি হয় ৰাতিপুৱা সোনকালে সাৰ পোৱাটো বহু ৰোগ প্ৰতিৰোধৰ এক স্বাভাৱিক উপায় যদি আপুনিও ৰাতিপুৱা সোনকালে সাৰ পাব বিচাৰে কিন্তু ৰাতিপুৱা সোনকালে উঠিব নোৱাৰে তেনেহ'লে এইকেইটা টিপছ আপুনিও আপুনিও আপোনাৰ জীৱনত ফল' কৰি চাব পাৰে প্ৰথম যি হৈছে ৰাতি চাহ আৰু কফিৰ পৰা আঁতৰি থাকক চাহ আৰু কফি খোৱাটো এতিয়া আমাৰ দৈনন্দিন কাম কাজৰ এটা অংশ হৈ পৰিছে বহুতে ৰাতিৰ আহাৰ খোৱাৰ পাছত চাহ আৰু কফি খোৱাৰ অভ্যাস আছে যদিহে আপুনি ৰাতি ভালদৰে শুব বিচাৰে আৰু ৰাতিপুৱা সোনকালে সাৰ পাব বিচাৰে তেনেহলে লগে লগেই ৰাতি চাহ নাইবা কফি খোৱাৰ অভ্যাসৰ পৰা দূৰত্ব বনাবলৈ আৰম্ভ কৰক ইয়াৰ ফলস্বৰূপে আপোনাৰ টোপনি সহজ হ'ব আৰু আপুনি ৰাতিপুৱা সোনকালে সাৰ পাব পাৰিব দ্বিতীয়তে হৈছে ইলেকট্ৰনিক যন্ত্ৰ ব্যৱহাৰ নকৰিব শোৱাৰ আগমুহূৰ্তলৈকে টিভি মোবাইল লেপটপ নাইবা আন যিকোনো ইলেক্ট্ৰনিক গেজেটৰ লগত সময় অতিবাহিত কৰাটো আমাৰ সকলোৰে বৰ্তমান সময়ত অভ্যাসত পৰিণত হৈছে এই অভ্যাসে আমাৰ টোপনি নষ্ট কৰি ৰাতিপুৱা দেৰিকৈ উঠাৰ এটা ডাঙৰ ভূমিকা পালন কৰে শুই উঠাৰ এঘণ্টা আগতে যিকোনো ইলেক্ট্ৰনিক যন্ত্ৰ ব্যৱহাৰ কৰিব ৰাতি শুই থকাৰ মোবাইল নাইবা লেপটপ লগত লৈ নুশুব যদিহে আপোনালোকে এনেকুৱা কৰে যিমান বিশ্বাস কৰিলেও আপোনালোকে ৰাতিপুৱা সোনকালে উঠিব নোৱাৰিব তৃতীয়তে কোঠাৰ উষ্ণতাৰ যত্ন লওক ৰাতি শুই থকাৰ সময়ত কোঠা শোৱাৰ কোঠাৰ উষ্ণতা বজাই ৰাখিবলৈ বিশেষ সাৱধানতা অৱলম্বন কৰিব লাগে যদিহে আপুনি এ চি কোঠাত শুই থকাৰ অভ্যস্ত তেনেহ'লে কোঠাৰ উষ্ণতা বজাই ৰখাটো অতিকৈ গুৰুত্বপূৰ্ণ টোপনিৰ সময় নিৰ্ধাৰণ কৰক ৰাতিপুৱা সোনকালে সাৰ পাবলৈ হ'লে ৰাতি সময়মতে শুই থকাৰ অনুশাসন কৰাটো প্ৰয়োজনীয় আপুনি কিমান বজাত সাৰ পাব বিচাৰে আৰু প্ৰত্যেক দিনে একে সময়তে শুব বিচাৰে সেই অনুসৰি আপোনাৰ টোপনিৰ সময় নিৰ্ধাৰণ কৰক সাৰ পোৱাৰ সময়ৰ প্ৰায় সাত আঠ ঘণ্টা আগতে আপোনালোকে শুই থকা ৰাতি লঘু আহাৰ গ্ৰহণ কৰক নিয়মিতভাৱে মনত ৰাখিব যে ৰাতি গধুৰ আহাৰ গ্ৰহণ নকৰিব তাৰ পৰিৱৰ্তে খিচিৰি থলি ইত্যাদি খাদ্য আপোনালোকে গ্ৰহণ কৰিব পাৰে ৰাতি প্ৰটিনযুক্ত খাদ্য গ্ৰহণ কৰিলেও টোপনি পলমকৈ হয় এলাৰ্ম আঁতৰাই ৰাখক বহুতৰে পুৱা সোনকালে উঠাৰ উদ্দেশ্যে ঘড়ী নাইবা মোবাইল ফোনত এলাৰ্ম লগোৱাৰ অভ্যাস আছে কিন্তু ৰাতিপুৱা এলাৰ্মিলে টোপনি যায় যদিহে আপুনিও এই ভুল কৰি আছে তেনেহলে সেই ভুলটো নকৰিব আপোনাৰ এলাৰ্মটো আপোনাৰ ওচৰ ৰখাৰ পৰিৱৰ্তে প্ৰায় দহৰ পৰা বাৰ ফুট মান দূৰত ৰাখক যাতে ৰাতিপুৱা এলাৰ্ম বাজিলে আপোনালোকে বিচনাৰ পৰা উঠি গৈ অফ কৰিবলৈ যাব লাগে ইয়াৰ ফলস্বৰূপে আপোনালোকে ৰাতিপুৱা শুই উঠাত নাইবা ৰাতিপুৱা সাৰ সহজ হ'ব গতিকে এইকেইটাই আছিল টিপছ যিকেইটা টিপছ যদিহে আপোনালোকে ফ'ল' কৰে তেনেহ'লে নিশ্চয়কৈ যদি আপুনি সোনকালে ৰাতিপুৱা শুই উঠিব বিচাৰে তেনেহ'লে নিশ্চয়কৈ পাৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ৰ জৰিয়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিলাই লৈছোঁ ধন্যবাদ